নারায়ণপুরের বৰবৰী পথৰ খেনচৰাইৰ নান্দনিক দৃশ্য আচম্বিত গাঁওবাসী। নারায়ণপুরের সমীপর বৰবৰী পথৰ হঠাৎ পুৱাতে দেখা পোৱা গল প্রায় বিলুপ্তি পথত থকা খেনচৰাইৰ এক অভূতপূর্ব নান্দনিক দৃশ্য। স্থানীয় গাঁওবাসীক আচম্বিত করে আচম্বিত দেখা দিয়া খেনচৰাই জাকটো কোরপর আহি বৰবৰী পথাৰ পৰি তাকিলৈ প্রকৃতিপ্রেমীসকলের মাজত গুণাগথা আরম্ভ হয়েছে। সমগ্র নারায়ণপুর অঞ্চলত কেতিয়াও দেখা নোপোৱা এই চৰাই দলটো কিহৰ বাবে বৰবৰী পথাৰত থমকিলো এইলৈ অঞ্চলবাসীর মাজত ব্যাপক চর্চা হওয়া দেখা পোৱা গৈছে। প্রায় 3000 অধিক খেনচৰাই থকা এই দলটো বহুতে দেখাত খেনচৰাইৰ দৰে অন্য এক প্রজাতির পরিভ্রমিক চৰাই বুলি প্রকৃতিপ্রেমীসকলে মন্তব্য করেছে। যে নহক, বসন্তর আগমনত এই বৰষুণৰ চন্দত বৰবৰী পথাৰলৈ নামি অহা এনে জাকৰুৱা চৰাইৰ নান্দনিক দৃশ্য চাবলৈ গাঁওখনলৈ ঢাপলি মেলিছে প্ৰকৃতিপ্ৰেমীসকল। আজি এই চ'ত মাহৰ প্ৰথম বৰষুণ জাকত হাজাৰ হাজাৰ শেন চৰাই বৰবৰীৰ পথাৰত আহি পৰিলে আৰু আমি আজি উৎফুল্লিত হৈছোঁ যে এই শেন চৰাই এই অঞ্চলত বিলুপ্তিৰ পথত আছিলে বহু বছৰ ধৰি। কোনোবা এঠাইত 2-4টা আমি চৰাই দেখিবলৈ পাইছিলোঁ, কিন্তু আজি প্ৰায় 2000 চৰাই একেলগে আহি পথাৰত পৰাৰ দৃশ্য দেখি আমি অতি উৎফুল্লিত হৈছোঁ আৰু এই অঞ্চলৰ সকলো ৰাইজে আজি উৎফুল্লিত এই চৰাইজাকক দেখি। নারায়ণপুর পৰা জয়ন্ত কুমাৰ হাজৰিকা, ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।